তিনিদিনীয়া কাৰ্যসূচীৰে বঙাইগাঁৱত মুখ্যমন্ত্ৰী 555 কোটি টকাৰ বিভিন্ন অভিলাষী আঁচনিৰ শিলান্যাস উৎফুল্লিত বঙাইগাঁওবাসী কিন্তু ইয়াৰ বিপৰীতে জিলাখনতে আন এটা প্ৰান্তত দেখা গ'ল বিপৰীত দৃশ্য চৰকাৰী ধনেৰে নহয় দান বৰঙণিৰে ৰাজ্যে নিৰ্মাণ কৰিছে বাহৰ হাকু উল্লেখযোগ্য যে বঙাইগাঁও জিলাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তিনিদিনীয়া বিস্তীৰ্ণ কাৰ্যসূচীত 555 কোটি টকাৰ বিভিন্ন অভিলাষী আঁচনিৰ শিলান্যাস কৰাৰ সময়তে জিলাখনৰ আন এটা প্ৰান্তত দেখা গ'ল বিপৰীত ছবি জিলাখনৰ মানিকপুৰ ৰাজচক্ৰৰ অন্তৰ্গত 1 নম্বৰ ভাণ্ডাৰা জামদহা সংযোগী মৰা আইনৈৰ সুঁতিৰ ওপৰত ৰাইজে নিৰ্মাণ কৰিলে এখন বাহৰ হাকু দীৰ্ঘদিন ধৰি 1 নম্বৰ ভাণ্ডাৰা আৰু জামদহা অঞ্চলৰ ৰাইজৰ লগতে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলে দলঙৰ অভাৱত যাতায়াতৰ ক্ষেত্ৰত ভীষণ অসুবিধাৰ সন্মুখীন হৈ আহিছে ঠাইখনত প্ৰতি বছৰে ৰাইজে দান বৰঙণিৰে বাঁহৰ হাকু নিৰ্মাণ কৰি যাতায়াত অব্যাহত ৰাখিছে কিন্তু তাৎপৰ্যপূৰ্ণভাৱে আজিলৈকে স্থানীয় জনপ্ৰতিনিধি তথা চৰকাৰে অঞ্চলটোৰ প্ৰতি গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছে অঞ্চলটোৰ জনতা ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ বাবে ঠাইখনত এখন RCC দলং নিৰ্মাণৰ বাবে ৰাইজে চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছে বনাই আছো আমি গাঁৱৰ মানুহ মিলি আমাৰ এইফালে মানে নদীৰ এইফালে চৰ এলেকা এইটো পৰি যায় ইয়াতে বহুত কেইটা গাঁও আছে 6 নম্বৰখিনি পৰে আৰু 1 নম্বৰ ভাণ্ডাৰাখিনি পৰে এইখিনি যিমান আমাৰ স্কুল ছাত্ৰ যাব লগা ৰাস্তা মেইন ৰাস্তা এইটো মানে ইয়াতে বৃষ্টি দৃষ্টি একো নাই বহুত অসুবিধা বানৰ দিনা আমি কলৰ ভূৰ বনাই পাৰ হৈ আছো এনেকুৱা অসুবিধা হৈছে আমাৰ নাই আমাৰ MLA বিধায়ক ৰাজনীতি কোনো নেতা আমাৰ এটা অহা নাই আহি কোনো ধৰণৰ টকা পইচা দিয়া নাই কোনো ধৰণৰ হেল্প কৰা নাই আমাৰ বহুত অসুবিধা হৈছে সেইকাৰণে আমি ৰাইজে মিলি ঘৰে ঘৰে বাঁহ সংগ্ৰহ কৰি ৰছী টছী কিনি আনি আমি নিজেই বনাইছোঁ এটা আমাৰ নিজৰ সুবিধাৰ কাৰণে আমাৰ ভৱিষ্যতৰ ল'ৰা ছোৱালী মানে স্কুলীয়া ল'ৰা ছোৱালীৰ ভৱিষ্যত ভাল হোৱাৰ কাৰণে যাতে সুবিধা মতে যাব পাৰে সেইকাৰণে আমি বনাইছোঁ মুখ্যমন্ত্ৰীগৰাকী বঙাইগাঁও জিলাৰে এইখন অঞ্চলৰ প্ৰতি কিদৰে গুৰুত্ব দিয়ে সেয়া হ'ব লক্ষণীয় মাত্ৰ 2000 টকা ডাউন পেমেণ্টে 0% ইণ্টাৰেষ্টত হলমাৰ্কযুক্ত গহনা কিনক মেহেক জুৱেলাৰীৰ পৰা অধিক জানিবলৈ যোগাযোগ কৰক 8822857646 নম্বৰত আপুনি চাই আছে M News আপোনাৰ আপোন চেনেল